নমস্কাৰ বন্ধুসকল, মই হিৰাণ। আজি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বায়ুকোণৰ বিষয়ে কওঁ। বায়ুকোণ অৰ্থাৎ মনৰ কোণ। বায়ু যিটো কোণ, সেই কোণটো যদিহে বাঢ়ি থাকে আপোনালোকৰ যথেষ্টখিনি ক্ষতি হ'ব। মানুহৰ কনফিডেণ্ট থকাটো ভাল, কিন্তু অভাৰ কনফিডেণ্ট মানুহৰ ক্ষতিকাৰক। যিসকল ব্যক্তিয়ে আজিলৈকে অভাৰ কনফিডেণ্টত আছে তেওঁলোকে তেওঁলোকৰ জীৱনত বহুতো ক্ষতিৰ সন্মুখীন হৈছে। এতিয়া কথা হ'ল, বায়ু উত্তৰ আৰু হৈছে বায়ু পশ্চিম। এতিয়া কোনটো দিশ যদিহে বাঢ়ি যায় কাৰ কেনেকুৱা ধৰণৰ ক্ষতি হয় আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাইছোঁ। পাৰিলে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া কথা হ'ল, যদিহে আপোনাৰ ঘৰৰ যিটো ঘৰ নহয় বা যিটো প্লট, যদিহে আপোনাৰ ঘৰৰ বায়ু উত্তৰ এই কোণটো যদিহে বাঢ়ি আছে, আপোনাৰ ঘৰ হওক বা আপোনাৰ ঘৰৰ আপোনাৰ যিটো প্লট, বায়ু উত্তৰ কোণটো যদিহে বাঢ়ি থাকে সেইখন ঘৰৰ মহিলাসকল অভাৰ কনফিডেণ্ট হয়। কনফিডেণ্ট থকাটো ভাল, কিন্তু অভাৰ কনফিডেণ্ট থকাটো সেইটো অত্যন্ত ক্ষতিকাৰক, যিটো হোৱাটো অত্যন্ত অশুভ। কাৰণ কিয়, অভাৰ কনফিডেণ্ট হ'লে মানুহে য'ত ত'ত টকা পইচা আৰম্ভ কৰি যিকোনো কথা বতৰা য'ত ত'ত কৈ দিব, যাৰ ফলত আপোনালোকৰ ক্ষতি হ'ব, যিটো অত্যন্ত বেয়া, যাৰ ফলত আপোনালোকে দুখ পাবলগীয়া হ'ব। আৰু যদিহে আপোনাৰ ঘৰৰ বায়ু পশ্চিম কোণটো বাঢ়ি আছে তেন্তে সেইখন ঘৰৰ যিসকল পুৰুষ ব্যক্তিসকলৰ অভাৰ কনফিডেণ্ট হ'ব। আৰু অভাৰ কনফিডেণ্ট হোৱা মানে আপোনালোকে জানেই যে ক্ষতিৰ সন্মুখীন। যিকোনো ক্ষেত্ৰতে, ব্যৱসায় পাতিৰ পৰা আৰম্ভ কৰক, টকা পইচা আৰম্ভ কৰি আপোনাৰ ব্যৱহাৰ পতা, আপোনাৰ যিটো ব্যৱহাৰ পাতি মানে য'ত আপুনি যিটো কথা ক'ব নালাগে আপুনি ভাবিব সেইটো ভাল হ'ব, কিন্তু আপোনাৰ সেইটো আপোনাৰ ক্ষতি হ'ব। য'ত আপুনি ইনভেষ্ট কৰিব নালাগে আপুনি তাত ইনভেষ্ট কৰিব, য'ত আপুনি যিটো কাম কৰিব নালাগে আপুনি গৈ পেলাই আপুনি তাতে সেই কামটো কৰিব, যাৰ ফলত আপোনাৰ ক্ষতি হ'ব। অভাৰ কনফিডেণ্ট সকলো ক্ষেত্ৰতে বেয়া। যদিহে আপোনাৰ ঘৰত এনেকুৱা ব্যৱস্থা আছে, যদিহে আপোনাৰ ঘৰত আপোনাৰ যিটো প্লটটোৰ যদিহে বায়ু কোণৰ, বায়ু উত্তৰে হওক বা বায়ু পশ্চিমে হওক, সেই ঠাইটুকুৰা আপুনিতো এৰিব নোৱাৰে। যদিহে আপোনাৰ প্লটটো বাঢ়ি আছে তেতিয়াহ'লে আপুনি তাক যিটো প্ৰতিকাৰ, সমাধানটো কৰিব নোৱাৰে। কাৰণ সমাধান কৰিবলৈ হ'লে আপুনি সেই মাটিখিনি আপুনি এৰি দিব লাগিব। সেই যিটো অংশ আপোনাৰ বাঢ়ি আছে সেই অংশটো আপুনি বাদ দিব লাগিব, যিটো আপুনি কৰিব নোৱাৰে। তাৰ প্ৰতিকাৰ আছে। ঠিক তেনেকৈ আপোনাৰ ঘৰতো যদিহে এই যিটো বায়ুকোণৰ, বায়ু পশ্চিম হওক বা বায়ু উত্তৰ হওক, যদিহে বাঢ়ি আছে, নিয়ম একেই। সেইটো হৈছে 6.25 mm যিটো তামৰ তাঁৰ, সেই তাঁৰটো লাগিব। প্ৰথমে আপুনি সেই যিটো অংশ বাঢ়ি আছে তাক আপুনি আপোনালোকৰ যদিহে কম্পাছ আছে, কম্পাছৰ সহায়ত আপোনালোকে সেই জোখটো লৈ লওক, যাতে আপোনালোকৰ সঠিককৈ সেই স্থানটো আপোনালোকে যাতে গম পায়। পাছত আপুনি তাতে এটা দীঘলকৈ গাঁত সানিব, যাতে সি 1 ফুটমান দ হয়। আপোনালোকে এটা সামান্যভাৱে হনুমান পূজা কৰিব। হনুমান পূজাত থকা যিটো তেল আৰু সেন্দুৰৰ মিশ্ৰণ, সেই গাঁতটোত আপোনালোকে প্ৰথমে সেই গাঁতটোত মিহিকৈ পেলাব লাগিব। তাৰপিছত আপোনালোকে আপুনি যিডাল তামৰ তাঁৰ আনিছে 6.25 mm সেই তাঁৰটো আপুনি তাৰ ওপৰত দি তাৰ ওপৰত আপুনি মাটি জাপি দিব। মাটি জাপি দিয়াৰ পিছত অশোকৰ যিটো ডাল, অশোক গছৰ যিকোনো এটা ডাল আপুনি আনি সেই জাপি দিয়া মাটিখিনিৰ ওপৰত এনেই জাষ্ট আঁচ এডাল পাৰি যিকোনো গছৰ পাতকেইখন দিওঁতে এটা কথা মন কৰিব, যাতে ইটো পাতে সিটো পাতে যাতে লগ লাগি থাকে। আপোনালোকে ইমূৰৰ পৰা সিমূৰলৈ আপোনালোকে সেই তাঁৰটো দি দিলে। তাৰপিছত আপোনালোকৰ এটাই কাম আছে যে 10 মিনিটমান সময় আপোনালোকে সেই তাঁৰটো আপুনি তাতে সেই যিকেইখন পাত আৰু সেই অশোকৰ ডালটো আপুনি থ'ব। পিছত আপোনালোকৰ এটাই কাম আছে যে আপোনালোকৰ যিজন আৰাধ্য দেৱ তাকো স্মৰণ কৰিব। লগতে আপোনালোকে বাস্তু পুৰুষকো স্মৰণ কৰি ক'ব লাগিব যে আমাৰ এই অংশটো বাঢ়ি আছে, যাৰ ফলত আমাৰ ঘৰখনৰ কিছুমান অসুবিধা আহি আছে, যাতে সেই সমস্যাটোৰ পৰা যাতে আপোনালোকে নিৰ্মূল পাব পাৰে। তাৰ কাৰণে সেই অংশটো সেই তামৰ তাঁৰ দি আপুনি সেই 14 ভুৱনক
সেই 14 ভুৱনৰ যিটো অংশ 14 ভুৱনলৈকে সেই তামৰ তাঁৰটোৱে তাক এক্সট্ৰা কৰি পেলাব, ছাপাৰেট কৰি পেলাব। সেই অংশখিনি যেতিয়া আপোনালোকৰ মহলৰ পৰা যেতিয়া কাট খাই যাব, তাৰ যিটো পজিটিভ এনাৰ্জি আপোনালোকে লাভ কৰিব পাৰিব। নিয়ম সেইটোৱে, 10 মিনিটমানৰ পিছত আপুনি সেই যিখিনি গছৰ পাত আৰু হৈছে যিডাল অশোকৰ ডালডাল আপুনি তাক এখন ওচৰত যদি কোনোবা এখন নদী আছে তাত আপোনালোকে পেলাই দিয়ক। বাছ কাম এইখিনিয়ে, প্ৰতিকাৰ হিচাপে এইটোৱে। পুনৰ লগ পাম এটা ভিডিঅ'ত। আজিলৈ ধন্যবাদ।